নমস্কার এই মুহূর্তে ঠাই কৈছে রাজ্যবাসীর কারণে এখন ডাঙর গুরুত্বপূর্ণ খবর রাজ্যর যখন কৃষক আছে তেওঁলোকে এই গুরুত্বপূর্ণ খবরটো চাব রাজ্য সরকার তরফৰ পৰা এখন নোটিফিকেশন জারি করা হয়েছে বন্ধুসকল এই বেটৰ মাধ্যমত আপোনালোকে জানিব পাৰিব সকলে এক আগষ্টৰ পৰা আপোনালোকৰ বেংক একাউণ্টত পিএম কিষাণ আঁচনিৰ জৰিয়তে টকা লাভ কৰিব অৰ্থাৎ কাইলৈৰ পৰা আপোনালোকৰ বেংক একাউণ্টত হয়তো পিএম কিষাণৰ টকা সোমোৱা আৰম্ভ হ'ব এই বেটৰ মাধ্যমত আপোনালোকে জানিব পাৰিব যিসকল কৃষকে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে এক জানুৱাৰী তাৰিখে 10 নম্বৰ ইনষ্টলমেণ্টৰ টকা লাভ কৰিছিলে তেওঁলোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে এই বেটৰ মাধ্যমত আপোনালোকে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে যিসকল কৃষকে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে 1 জানুৱাৰী তাৰিখে 10 নম্বৰ ইনষ্টলমেণ্টৰ টকা লাভ কৰিছিলে তেওঁলোকৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে ই KYCক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে পাইছে কৃষক ৰাজ্যৰ জ্ঞাতাৰ্থে মনত ৰাখিব 1 আগষ্ট 2022 অহা 1 আগষ্ট 2022 তাৰিখৰ পৰা পিএম কিষাণ আঁচনিৰ অধীনত লাভ কৰি থকা সুবিধা বন্ধ নহ'বলৈ আজিয়ে আপুনি জিলা কৃষি বিষয়ৰ কাৰ্যালয়ত গৈ নিজৰ আধাৰ নম্বৰ পিএম কিষাণ আঁচনিৰ নিৰ্দিষ্ট পৰ্টেলত সংলগ্ন কৰাৰ লগতে সংশ্লিষ্ট বেংকৰ শাখালৈ গৈ নিজৰ সঞ্চয় একাউণ্টৰ সৈতেও আধাৰ নম্বৰ সংযুক্ত কৰিব লাগিব পিএম কিষাণ আঁচনিৰ হিতাধিকাৰীসকলে EKYC কৰাটো বাধ্যতামূলক সমূহীয়া সেৱা কেন্দ্ৰ অৰ্থাৎ চমুকৈ CSC অৰ্থাৎ কমন চাৰ্ভিছ চেণ্টাৰসমূহত 15 টকা মাচুল দি অথবা জনসুবিধা কেন্দ্ৰ PFCত বিনামূলীয়াকৈ EKYC কৰাৰ সুবিধা আগবঢ়োৱা হৈছে নিজৰ এণ্ড্ৰইড মোবাইল ফোনৰ জৰিয়তেও নিৰ্দিষ্ট এপ ডাউনলোড কৰি আপোনালোকে বিনামূলীয়াকৈ EKYC কমপ্লিট কৰিব পাৰিব প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত শস্য বীমা কৰোৱাৰ সময়তো কৃষক ৰাইজে নিজৰ আধাৰ নম্বৰ বেংক একাউণ্টৰ সৈতে সংযুক্ত কৰাটো বাধ্যতামূলক আপোনাৰ সহায়ৰ বাবে জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰিব ইয়াতে দেখিবলৈ পাইছে পিএম কিষাণ টোল ফ্ৰী নম্বৰ 9136128002 3 বন্ধুসকল এই নম্বৰটোত আপোনালোকে কল কৰি সবিশেষ তথ্য জানিব পাৰিব যদি আপোনালোকে এতিয়ালৈকে EKYC কমপ্লিট কৰা নাই তেনেহ'লে নিয়াৰেষ্ট যিকোনো এটা CSC চেণ্টাৰত গৈ আপোনালোকে 15 টকা মাচুল দি কৰিব পাৰিব বা যদি আপোনালোকৰ ওচৰত মোবাইল আছে অৰ্থাৎ এণ্ড্ৰইড মোবাইলৰ সহায়ত আপোনালোকে পিএম কিষাণ আঁচনিৰ যিখন অফিচিয়েল ৱেবছাইট আছে সেইটোত গৈ আপোনালোকে কমপ্লিট কৰিব পাৰিব EKYC